নমস্কাৰ, মই জোনমণি শইকীয়াই এনিটাইম 24 চেনেলটিৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা তথা উলহ জনালোঁ। আজিৰ এই পৰিস্থিতিত সকলোৱে ঘৰতে থাকি পৰিয়ালৰ সৈতে ৰঙালী বিহু উদযাপন কৰক, লগতে বিভিন্ন বা বাতৰি আৰু বিভিন্ন ধৰণৰ ৰঙীন অনুষ্ঠানৰ কাৰণে চাই থাকিব এনিটাইম 24। এই চেনেলটি লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। শেষত আকৌ এবাৰ কওঁ, ঘৰতে থাকক, সুস্থ থাকক। হেপী ৰঙালী বিহু।